টাইমলাইন অসমৰ সমূহ দৰ্শকক মই শুভম গোস্বামী স্বাগতম জনালো। বাতৰি পৰিৱেশনৰ লগতে টাইমলাইন অসমে প্ৰতিদিনে আপোনালোকৰ বাবে আগবঢ়াইছে নতুন নতুন শিতান। আজিৰ পৰা আমি আপোনালোকৰ বাবে আগবঢ়াবলৈ লৈছো অন্য এক নতুন শিতান, কুইজ অফ কোৱাৰেণ্টাইন, এক অনলাইন কুইজ প্ৰতিযোগিতা। প্ৰতিযোগিতাখনি আজি 29 এপ্ৰিলৰ পৰা 3 মে'লৈকে ধাৰাবাহিকভাৱে অনুষ্ঠিত হ'ব। প্ৰতিযোগিতাখন পৰিচালনা কৰিম মই আৰু মোৰ সহযোগী বন্ধু নৱজ্যোতি বৰাই। প্ৰতিযোগিতাখনি আমাৰ অফিচিয়েল ফেচবুক পেজ টাইমলাইন অসম অফিচিয়েল যোগে আপডেট কৰা হ'ব। সেই অনলাইন লিংকটোত আপোনালোকে ক্লিক কৰি প্ৰতিযোগিতাখনত অংশগ্ৰহণ কৰিব পাৰিব। প্ৰতিযোগিতাখনত অংশগ্ৰহণ কৰাৰ লগে লগে আপোনালোকে প্ৰতিযোগিতাখনিৰ বাকী নীতি নিয়মাৱলীসমূহ জানিব পাৰিব। প্ৰতিযোগিতাখনত অংশগ্ৰহণ কৰাৰ বাবে আপোনালোকৰ বাবে আছে বহুতো আকৰ্ষণীয় উপহাৰ। প্ৰতিদিনে নিত্য নতুন আমোদজনক তথ্য, মনোৰঞ্জন আৰু জ্ঞানৰ মেটমৰা সম্ভাৰ লৈ আমি আপোনালোকৰ বাবে আহিম সন্ধিয়া 7 বজাত। আপোনালোকে বাতৰিটো সকলোৰে লগত ভাগবতৰা কৰক, বন্ধুবৰ্গকো উৎসাহিত কৰক কুইজৰ প্ৰতি। বাকী ঘৰতে থাকক, কুশলে থাকক। ধন্যবাদ।